সকলোকে মই বনস্মিতাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি ভাবিছোঁ ভিডিঅ'টো এতিয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ আৰু আজি 31 জানুৱাৰী বৌৰ বাৰ্থডে, তাকে সৰুকৈ কেক এটা বনাইছোঁ ঘৰতে এনেই চেলিব্ৰেশ্যন কৰিম বুলি। চাই থাকিব আৰু যদি ব্লগটো চাই ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু এতিয়া কেকটো বনাই দিছোঁ, চাই লওঁগৈ বলকচোন। এইটো বৌৰ বাৰ্থডে কেকটো। Hi, Kodia. Hi. Thank you. और केक कटा हो गल एया आधा आधी आमार खाई बई सेसे आधा केक शेष नेके आरो सरो खुराके इने सेलिब्रेशन करिलो एया कटा हो गल बय काटिले बय गम ना पाए केक बनवा किया बहुता घरले आइसु सा खाबले आमी एया बय सा बनाय আছে अब की बनाइसा की सा एटू केक बनाइছিলে বয়ে ঘৰত চাহৰ লগত খাবলে এয়া বয়ে নিমকি বনাইছিলে মই খাই চাম কেনেকুৱা হৈছে মই খাই চাইছিলো বহুত টেস্টি হৈছিল ভাল হৈছে সঁচাই ভাল হৈছে বৌ এইটো হৈছে মচমচীয়া হৈছে পাইছে বয়ে বনাব মোৰ মাকটোকে বহি আছে কাহ হৈ পেলাই kamu main sana mungkin boleh boleh kamu hale hale gitu amor sa khai loi dia bebile khai ase tai বয়ে বনাই আছে কি বনাইছা বৌ পোলাও বনাইছে বয়ে এয়া ভাতলে মাংস বনালে এতিয়া বয়ে বুটৰ দালি বনাইছে আৰু ৰুটি বনাব এয়া বনাই আছে খাব হৈ গল এতিয়া আমি খাই লওঁ হেল্ল' এভৰিৱান কালি বহুতৰ ঘৰত ভাত খাই আহি পেলাই ব্লগটো কৰা নহ'লে আজি আকৌ ষ্টাৰ্ট কৰিছোঁ এতিয়া আছোঁ মই আমাৰ পিছফালে আৰু মই নৰসিংহ পাত বিচাৰি আছোঁ আজি কিবা এটা বনাম আৰু আপোনালোককো দেখুৱাম নৰসিংহ পাত বিচাৰি ঘূৰি ফুৰিছোঁ এজোপা পাত ইমান নাই এয়া দিয়া পাতকেইটা মই ছিঙি লওঁ
এয়া ছিঙিলোঁ ইমানখিনি আৰু এজোপা আমাৰ তেজপাত গছ এয়া বেছি ডাঙৰ হোৱা নাই সৰু হৈ আছে এতিয়া এইখিনি ধুই ল'মগৈ দেখুৱাই আছোঁ কিনো বনাম ভাতকেইটা ভালদৰে ধুই লৈ এতিয়া এটা বাটিত মই অলপ বেচন দিম তাত অকণমান হালধি গুড়ি দিম আৰু সোৱাদ অনুসৰি অলপ নিমখ দিম তাৰপিছত এইখিনি মই পানীৰে এটা ঘোল টাইপৰ বনাই ল'ম এইখিনি হৈ গ'ল বনাই এয়া এটা এটা পাতকে ভাজিছোঁ এতিয়া খাই লওঁ আৰু এনেকৈ বনাই চাবচোন চাহৰ লগতো খাব পাৰি ভাতৰ লগতো খাব পাৰি এভৰিৱান ভাত খাই কৰি আহিলোঁ আৰু ভাবিলোঁ ৰ'দত অকণ বহোঁ বুলি কিন্তু আজি ৰ'দে নাইকিয়া হ'ল আজি বতৰটো ইমান ভাল নহয় সেইকাৰণে ৰ'দ নাইকিয়াই হ'ল আৰু ভাবিলোঁ আজি ভিডিঅ'টো ইমানতে সামৰোঁ বুলি অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট কৰি জনাব তেনেহ'লে আজি ইয়াতে এৰিছোঁ বাই বাই